স্বাগতম জানাইছো মই আছো মাছবাটৰ ঠিক কমিপতে এখন থান শ্রী শ্রী মহামুনি থান মহামুনি থানখন আসলে উতিয়াৰজা মহলিয়ে পাৰা বুলি কয় মাছবাট ডালগুৰি এইটো আপোনাৰ ঠিক একেবাৰে মাছবাটৰ লগতে লাগি আছে বুলি ক'ব পাৰি মাছবাটলৈ ইয়াৰ পৰা মাত্ৰ এক কিলোমিটাৰ আৰু এটা সুন্দৰ পৰিৱেশ শিৱ মন্দিৰ বা ওচৰতে আছে যাতায়াতৰ মানে সুবিধা আছে মাজত লাগে যাতায়াতৰ সুবিধা আছে টমটম বা ই ৰিক্সা গাড়ীৰে এনেধৰণে ওলাই যাব পাৰি আৰু ইয়াৰ এতিয়া কাম কাজবিলাক চলি আছে ইয়াৰ নতুনকৈ ইয়াৰ মানে কাম চলি আছে এইভাগ নামঘৰ এই নামঘৰতে আচলতে ভাদ মাহত ইয়াত যথেষ্ট ইয়াত ৰাইজ আহে গুৰুজনাৰ আহি নামঘৰ তাতে লাগি আছে এটা পুখুৰী এটা খুব সৌন্দৰ্যপূৰ্ণ আমি বাৰু এই বিষয়ে আমি আমাৰ ইয়াৰ ভক্তসকলৰ পৰা আমি জানিব পাৰিম আৰু লগতে আমি ইয়াৰ যিগৰাকী পৰিচালনক আছে তেখেতৰ পৰা আমি গোটেইখিনি কথাখিনি সবিশেষ ল'ব পাৰিম আচলতে ৰাইজ আহি পেলাই ইয়াত এনেধৰণে চাকি বন্তি লগাই আমি ইয়াৰ ভিতৰৰ ভাগক আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইধৰণে ৰাইজ আহি চাকি বন্তি লগাই আৰু ইয়াত আচলতে এটা মানে বায়ু প্ৰদূষণৰ কথা আছে বায়ু প্ৰদূষণৰ কাৰণে আচলতে ভিতৰৰ মণিকূটত এনেধৰণে চাকি বন্তি লগাব দিয়া নহয় এই থানতে লাগি আছে এইটো এটা সুন্দৰ পুখুৰী এই পুখুৰীটোত আচলতে এটা প্ৰবাদ আছে যে পুখুৰীত এনেধৰণে চাকি বন্তি লগাই আপোনাৰ এইধৰণে চাকি লগাই পেলাই এনেকৈ থালত এনেকৈ দি দিয়ে এইধৰণে দি দিয়ে আৰু মাজলৈ গ'লে চাকি গছ এই জ্বলি আছে ইয়াত দিছে ৰাইজে চাকি গছ এতিয়া জ্বলি আছে চাকি গছ এইধৰণে মানে এটা প্ৰবাদ আছে যে চাকি গছ লগালে মনৰ কামনা সিদ্ধি হয় আৰু মনৰ কামনা সিদ্ধি হ'ব কাৰণে আপোনাৰ এই চাকি গছ এনেকৈ দগোৱা হয় আৰু ইয়াত অজস্ৰ মাছ আছে মাছখিনি খেলি আছে আপোনালোকে নিশ্চয় দেখা পাইছে মাছসমূহ খেলি আছে বিভিন্ন ধৰণৰ মাছ ইয়াত দেখা পাইছোঁ আৰু এইটো পুখুৰী আচলতে এই থান পৰিচালনা সমিতিয়ে ইয়াক পৰিচালিত কৰি আছে খুব ভাল লগা এক কথা পাৰ চৰাই যথেষ্ট দেখা গৈছে আৰু থান পৰিচালনা সমিতি প্ৰসাদৰ ব্যৱস্থা কৰে প্ৰায় ইয়াত ভোগৰ ব্যৱস্থা আছে এই ইয়াৰ বাপজনাই প্ৰসাদৰ ব্যৱস্থা কৰি আছে ইয়াৰ ইয়াৰ স্থানীয় বাপ আৰু ইয়াত তেনেকৈ ভোগৰ ব্যৱস্থা কৰে ইয়াত ভোগৰ ব্যৱস্থা কৰে আপোনালোকে আৰু ইয়াত যাত্ৰী থাকেই ন বিভিন্ন ধৰণৰ যাত্ৰী আহে হয় হয় আৰু ভোগটো আপোনালোকে নিজে বনায় বনাই দিয়ে আপোনালোকে মানে সম্পূৰ্ণ যোগাৰ দিলে আপোনালোকে ভোগটো বনাই দিয়ে বাপজনা ক'ৰ কৃষ্ণ আপুনি ইয়াৰে নে আপোনাক মানে আপুনি ইয়াৰ মানে
এতিয়া চাপলঙে এনেকৈ ধৰণে সকলো সহায় সহযোগ কৰি থাকে ৰাইজক ন ভাল লাগিল পৰিৱেশটো খুব সুন্দৰ বিভিন্ন জেগাৰ পৰা ভক্তসকল আহি শৰাই দিয়ে শৰাই আছে পঢ়ে আচলতে প্ৰসাদৰ ব্যৱস্থা কৰিছে কিন্তু কোনো যাত্ৰীয়ে ভোগৰ ব্যৱস্থা কৰিছে আৰু ভোগৰ দেখালোঁ ভোগ এনেধৰণে বনাই আছে ইয়াৰ পৰিচালনা কমিটিয়ে ভোগসমূহ বনায় আৰু সময়ত তেওঁলোকে ভোগসমূহ দিয়ে বিভিন্ন ঠাইৰ পৰা আহিছে এওঁলোক শৰাই দিছে মুখ্য মানে ইয়াৰ পৰিচালনা আছে বাপজনা এইভাগ খুব সুন্দৰকৈ পৰিচালনা কৰি আছে আমি বাপজনাৰ মুখেৰে গম পাব বিচাৰোঁ এই মহামুনি থানভাগ আচলতে কেনেকুৱা কি আমাক এই বাপজনাৰ মুখেৰে আমি অলপ জানিব বিচাৰিছোঁ বাপজনাই এই থানভাগৰ অকণমান বিষয়ে অলপ কওকচোন আমাক চল্লিছ বছৰে সৰু মহিলাত কাম কৰি কিন্তু এতিয়া লামাবিলাকে পতা হৈছে লামা মুৰুজী আছে তেওঁলোকে পাতিছে এতিয়া বৰ্তমান তেওঁলোকে নাহে বাৰু আমাৰ এতিয়া বৈষ্ণৱ হিচাপে আমাৰ নাম প্ৰসংগ ইত্যাদি চলিছে ভাওনা হয় নাম হয় আৰু বিবাহ পাতিও হয় সেইবিলাক চবখিনি হৈ তাত কাৰ্যসূচী হৈ থাকে তাৰপিছত এতিয়া বহুত জোৰে বস্তু কৰিছে কি কওক আপোনাৰ এই যে লামা গুৰু বুলি কয় তেখেতে এদিন আহিছে তাৰ শিষ্য লামা তেখেত লামা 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 আহি চাই চিতি তেখেতে হয় নাই নহয় আছে না নাই এই বস্তুটো বিচাৰি আহিছে তাৰপিছত সম্পূৰ্ণ বস্তু পাৰে যে পাই দিলোঁ যে কমিশ্যন কৰি কাৰ্যতা চলাবি ইয়াত বহুত মানে হেৰি পাবা এইবুলি কৈ এনেই খুবেই জাগ্ৰত বাৰু আমাৰ ইয়াত মনৰ কামনা প্ৰায় সকলোখিনি সিদ্ধি হয় এইভাগ বাৰু আপোনাৰ এইভাগ আপোনাৰ বিষয়ে এই এইভাগ এই পুথিভাগ কি বাৰু আচলতে এইবাৰ আমাৰ ভাগৱত ভাগৱত পুথি নহয় ইয়াত ভাগৱত পুথিভাগ আছে গুৰু আসন এখন গুৰু আসন মানে আমাৰ তাতে আমাৰ ইয়াত মানে কৃষ্ণক আৰাধনা কৰা কৃষ্ণ অন্য একোৱেই নাই একো নাই বস্তুটো বুদ্ধদেৱৰ দিনৰ কৈছে বুদ্ধদেৱৰ দিনৰ গতিকে খুব ভাল লাগিল বাপজনা আপোনাৰ ঘৰ ক'ত মোৰ লাহবাৰী ঘৰ লাহবাৰী বাপজনাৰ নামটো শ্ৰী ভূমিধৰ বৰা ভূমিধৰ বৰা গতিকে বাপজনাৰ পৰা আমি কিছু কথা গম পালোঁ আচলতে এয়া আচলতে এইভাগ বস্তু ভুটীয়াসকলে স্থাপন কৰা আৰু এগৰাকী লামাৰে আহি পেলাই আপোনাৰ এইভাগ স্থাপন কৰি মানে ৰাইজক সেৱাৰ কাৰণে সেৱাৰস্থলী কৰি দিছিল আৰু আজি বহুত দূৰৰ পৰা আচলতে ইয়াৰ ভক্তগণ আহে আৰু খুবেই জাগ্ৰত ইয়ালৈ আহক আহিলে ইয়াৰ আপোনালোকে মনত যিবোৰ কামনা কৰে মানৱৰ কামনা সিদ্ধি হ'ব ইয়াত আচলতে জাগ্ৰত ৰূপত তেখেতে প্ৰভু হিচাপে আছে গতিকে আপোনালোকৰ সেৱা আৰু আপোনালোকৰ আশীৰ্বাদৰ কাৰণে আচলতে এইভাগ স্থাপন কৰা হৈছে গতিকে আজি খুব ভাল লাগিল এই অনুষ্ঠানভাগৰ বিষয়ে জানি গতিকে বিভিন্ন ৰাইজৰ সেৱা আছে আজি এই চিকিৎসা আমি সামৰণি মাৰি মাৰি ইয়াত আপোনাক গীতা বাহিৰত উৎসৰ্জিত কৰি দিছে এই মহামণি মহামণিৰ স্থানত আহিলে আপোনালোকে মাছ বাটলৈ আহিলে মাছ বাটলৈ মাছ বাটলৰ পৰা কিছু দূৰত মাছ বাটল পাবগৈ নালাগে ওৰাঙৰ ৰাস্তাটি মাছ বাটলৈ আহি মাছ বাটৰ সমীপতে এই স্থানভাগ পাব ধন্যবাদ কৃষ্ণ